फर्स्ट ऑफ ऑल गाइज सिंसियर अपॉलॉजीज, कुछ दिन वीडियोस नहीं ला पाया था बिकॉज थोड़ा सा डिजिटल क्लासरूम का शिफ्टिंग चल रहा है, ऑफलाइन सेंटर का मेरा शिफ्टिंग चल रहा है, इसलिए मैं ये काम नहीं कर पाया था। কালি মই ট্রাই কৰিম, কালি সানডেও হয়, কালি আমি ধুনীয়াকৈ 4-5 ঘন্টা ভিডিও শুট কৰিম আৰু তোমাৰ নেক্সট উইক লকে এক্সাম লকে ইনফেক্ট তোমাৰ বহুত খিনি বস্তু, তোমাৰ বহুত যিখিনি বস্তু মিছ হৈছে এইকেইদিনত মই এইখিনি কভাৰ আপ কৰিব ট্ৰাই কৰিম। আজি মই পেন টেপ ইউজ কৰি পেলাই কেমিকেল বন্ডিং পঢ়াই আছো গোটেইখিনি। মই এক্সপেক্ট কৰি আছো যে তোমালোকে ইয়াৰফোন লগাই ল'বা ধুনীয়াকে আৰু লেকচাৰটো ষ্টাৰ্টিঙৰ পৰা এণ্ডৰলৈকে চাবা, পজ কৰি কৰি নোটছ বনাবা, নহলে স্ক্ৰীনশ্বট ল'বা, ঠিক আছে। আজি হ'ব পাৰে যে তুমি মোৰ চেহেৰা দেখা নোপোৱা, বাট মোৰ মাতটোৰে তুমি ডেফিনেটলি ভালকে পঢ়িব পাৰিবা টুৱাৰ্ডছ দি এণ্ড এণ্ড লাষ্টৰলৈকে শুনি থাকিলে হ'ল। মই চিম্প্লিফাই কৰিয়ে কনচেপ্টছ কেইটা বুজাব ট্ৰাই কৰিম এণ্ড যি যি কুৱেশ্যনছ ৰেলিভেণ্ট হয় তোমাৰ এক্সাম পিঅ'ভিৰ পৰা সেইকেইটা চব কভাৰ কৰিম, ঠিক আছে। ডাঙৰ চেপ্টাৰে কেমিকেল বন্ডিং, অফলাইন ক্লাছেছত আমাৰ কমচে কম 10-15টা ক্লাছ ল'ব লগা হয়, কিন্তু তোমালোকক মই 30 মিনিটছতে এইবিলাক বস্তু কভাৰ কৰিব পুৰা ট্ৰাই কৰি আছো, ঠিক আছে। So firstly, chemical bonding of chemical bond bulile ki bujay. So what is the chemical bond actually is? Okay. So atoms of ions of jodi suppose tumi ion cell hola Na plus or Cl minus hiyotor majot juntu attractive force ase অথবা তুমি যদি এটম লো সাপোজ নাইট্রোজেন আৰু এটা নাইট্রোজেন ললা, ইহঁতৰ মাজত যোনটো এট্ৰেক্টিভ ফোৰ্স আছে যোনটোৰ কাৰণে এই দুটা নাইট্রোজেন এটমটো এটা আৰু এটা লগত বাইন্ড হৈ আছে, সেইটোকে আমি কেমিকেল বন্ড বুলি কওঁ। এতিয়া যেতিয়া তুমি আয়নছৰ মাজতে ফোৰ্স দেখা পালা পজিটিভ আৰু নেগেটিভৰ মাজত, তেতিয়া নামটো হৈ যায় ইলেক্ট্ৰভেলেন্ট অথবা কোভেলেন্ট। হয় কেমিকেল বন্ডে, বাট কেমিকেল বন্ডৰ টাইপসও আছে ন, এইটোৱে। আৰু যদি তুমি এনেকা দেখা পোৱা কি ইলেক্ট্ৰনছ বোৰ শ্বেয়াৰ কৰি আছে, তেতিয়া নন মেটেলছৰ মাজত জেনাৰেলি এই বস্তুটো আমি দেখা পাওঁ, তেতিয়া আমি কোভেলেন্ট বন্ড বুলি কওঁ, ঠিক আছে। ইলেক্ট্ৰভেলেন্টক আয়নিক বুলি কবা আৰু এইটো কোভেলেন্ট বুলি কবা। এইটো মই ভুলত কোভেলেন্ট ওপৰতে লিখি দিলো, ঠিক আছে। আচ্ছা, তাৰপিছত তোমাৰ লুইস চিম্বলছ বোৰ তুমি জানিব লাগে। লুইস চিম্বলছ বোৰ কি, যেনেকা ফৰ এক্সাম্পল মই যদি লিথিয়ামৰ কথা কওঁ অথবা বেৰিলিয়ামৰ কথা কওঁ অথবা বৰণৰ কথা কওঁ, সেইটো আউটাৰ মোষ্ট ভেলেন্সিয়েল ইলেক্ট্ৰন কিমান। লিথিয়ামত তোমাৰ থাকে এটা বাহিৰত, হা। তো আমি এনেকে লিখিম atomic number 3 1s2 2s1, বেৰিলিয়াম is 2s2 মানে দুটা বাহিৰত থাকিব, ঠিক আছে। বোরনত তোমাৰ তিনটা বাহিৰত থাকিব, ঠিক আছে, 2s2 আৰু 2p1। সো এইখিনি জানাৰ পিছত আমি এটাও জানিব লাগে কি অক্টেট ৰুলটো কি হয়। ऑक्ट माने যেনেকে 8, सो ऑक्टेट रूल का मतलब बेसिकली ये है कि एटम से जो बॉन्ड बनाए আছে आइदर थ्रू द ट्रांसफर ऑफ इलेक्ट्रॉन, যেনেকে সোডিয়ামে কি কৰিলে এটা ইলেক্ট্ৰন ক্লোৰিনক দি দিলে আৰু তেতিয়া কি হল সোডিয়ামটো প্লাস হৈ গল আৰু Cl2 মাইনাস হৈ গল। এটো হলে কি হ'ব, তে সোডিয়ামৰ এটমিক নাম্বাৰটো কিমান হয়, সোডিয়ামৰ এটমিক নাম্বাৰটো 11 হয়, তাৰ মানে কনফিগাৰেশনটো তোমাৰ 2.8.1, কিন্তু এটা ইলেক্ট্রন যদি যায়গৈ বাহিৰৰ ইলেক্ট্রনটো গুচি যাব, দেন কনফিগারেশন বিকামস 2.8, which is basically the configuration of neon, a noble gas. Cl minus generally 17 electrons থাকে ক্লোরিন neutral atom, কিন্তু -1 মানে there is one more added over here, so it becomes 2.8.8 and 2 8 is 10 plus 8 is 18 and 18 is the configuration of argon. তো সব এলিমেন্টে কোভেলেন্ট বন্ড কৰক আয়নিক বন্ড কৰক, ইহঁতে এটোৱে বিচাৰে যে নোবেল গ্যাস কনফিগারেশনটো এচিভ কৰিব পাৰে। দ্যাট ইজ বেসিক্যালি দ্য অক্টেট রুল। বাট এই অক্টেট রুলৰ কিছুমান লিমিটেশনস আছে, এটো আমি জানিব লাগিব। সো হোৱাট আৰ দ্য লিমিটেশনস, হোৱাট আৰ দ্য লিমিটেশনস অফ অক্টেট রুল। ফার্স্টলি কেতিয়াবা আমি দেখা পাওঁ যেনেকা ফৰ এক্সাম্পল LiCl BH2, ইয়াত তুমি যদি চাবা BH2 কে চোৱা BeH2, দুটা ইলেক্ট্রন ইয়াত শেয়ার হৈছে, দুটা ইলেক্ট্রন ইয়াত শেয়ার হৈছে, তার মানে 4টা ইলেক্ট্রন। So they have much less than 8, but BeH2 exist. Then তুমি কিছুমান odd number of electron species ও molecule পাবা, যেনেকা মই NOৰ কথা কওঁ 7 plus 8 15 electrons, NO2 7 plus 16, right, 7 plus 16 23 electrons. Then certain times you will get
much more than 8 valence electrons. For example, jodi moi kahu PF5, that means phosphorus is bound to 5 fluorine atoms. So if you count 1, 2, the electron is shared, 4 electron is shared, 6 electron is shared, 8 electron is shared, and 10 electron is shared. 10 electron shares more than 8. SF6 korile 12 share hobo. Correct? So these are the ones which have got more number of valence electrons, more than the number 8. The octet rule is, violated here. Alright? Then noble gas june generally compound banabo nalagisil, noble gas configuration achieve koribo bisare sobe, but ami dekha pao je noble gas e jenaka xenon forms compounds with fluorine, forms compounds with oxygen. So these are the compounds which they form with fluorine and oxygen. So these are also available in the market. Okay, market bully kalala bostu to beleg hoy jay, but thik hai. So this is what it is, guys. Okay, tar pisot ami most important from your competitive exam point of view, ami janibo lage bond parameters or bishoye. Bond parameters. ঠিক আছে, তিনটা মেইন বন্ড প্যারামিটারস আছে, মই চাৰিটাই কম, ঠিক আছে, বাট মেইন তিনটা আমাৰ যোনটো এক্সামত খুদে, এটা হৈ গল তোমাৰ বন্ড লেংথ, নেক্সট ইজ ইয়ৰ বন্ড অৰ্ডাৰ, নেক্সট ইজ ইয়ৰ বন্ড এনথেলপি অৰ বন্ড এনাৰ্জি বুলিও ক'ব পাৰা, এণ্ড আনাদাৰ ওৱান ইজ বন্ড এংগল। জেনাৰেলি আমি এই তিনটাতে বেছিভাগ কুৱেশ্যন খুদে, আৰু এই তিনটাতে ৰিলেশ্যনো আছে, মই এইটো শিকাম তোমালোকক। So যেতিয়া আমি বন্ড লেংথ বুলি কওঁ, বন্ড লেংথ বুলি কোৱাৰ লগে লগে তোমাৰ এই ৰেডিয়াছ যিটো আহে, কোভেলেন্ট ৰেডিয়াছ, ভান ডাৰ ওৱাল ৰেডিয়াছ, এইবিলাক টপিকে আহি যায়। মানে আল্টিমেটলি ইফ A is an atom, B is an atom, and the distance between the nucleus of both these is the bond length. Simple. Sir, bond order বুলিলে কি বুজায়? Bond order বুলিলে এইটো বুজায় কি দুটা এটমছৰ মাজত কেইটা বন্ড আছে। যেনেকা ফৰ এক্সাম্পল যদি মই H2 লওঁ, বন্ড অৰ্ডাৰ কিমান হ'ব? 1. যদি মই অক্সিজেন লওঁ, দেন অক্সিজেনে দুটা বন্ড বনায় নিজৰ মাজত, বন্ড অৰ্ডাৰ উইল বি 2, and nitrogen will be 3, because nitrogen in a nitrogen molecule 3 bonds are formed between 2 nitrogen atoms. ঠিক আছে, তাৰপিছত বন্ড এনথেলপি বুলিলে কি বুজায়? দ্য বন্ড এনথেলপি মানে এইকেইটা বন্ড ভাঙিব কিমান এনাৰ্জি লাগে, that is bond enthalpy or bond energy, the energy required to break 1 mole of bonds. 1 mole is the important word. Okay, 1 mole of bonds ভাঙিবৰ কাৰণে কিমান এনাৰ্জি লাগে, that is basically the bond enthalpy or bond energy. Bond angle কি? ইলেক্ট্ৰন পেয়াৰ্ছৰ মাজত যোনটো অৰবিটেলছ আছে চেন্ট্ৰেল এটমত, সেইটো এংগল কিমান, that is basically, যেনেকৈ for example if I take CH4, then these are bond angle. This comes out to be 109.5 এ ধৰি ৰাখা এতিয়াৰ কাৰণে, ঠিক আছে, এতিয়াৰ কাৰণে এনেকে ধৰি ৰাখা। ট্ৰাইগনেল হলে 120 হয়, ট্ৰাইগনেল প্লেনাৰ হলে। Okay, so these are the parameters. Now very important is the relation between them. Remember, bond order is directly proportional to bond energy. Definitely তিনটা বন্ড ভাঙিব হলে বেছি এনাৰ্জি লাগিব, দুটা বন্ড ভাঙিব হলে অলপ কম লাগিব, তাতকৈ কম কৰিব হলে আৰু কম, এনেকে কমি গৈ থাকিব, হয়নে? কিন্তু বন্ড লেংথৰ লগত এইটো কি হয়? ইনভাৰ্স ৰিলেশ্যন। সিঙ্গল বন্ডৰ ডিস্টেন্সটো অলপ বেছি, ট্ৰিপল বন্ডৰ ডিস্টেন্সটো অলপ কম, ঠিক আছে? এই ৰিলেশ্যনটো মনত ৰাখিবা, বহুত MCQ তোমাক এই ৰিলেশ্যনটোৱে হেল্প কৰিব। তোমালোকে এতিয়া বুজি পাই থাকা না এইটো কিমান ইম্পৰ্টেন্ট ৰিলেশ্যন, বাট সোনকালে বুজি পাবা। অলৰাইট, এতিয়া বেসড অন ইলেক্ট্ৰনেগেটিভিটি কথা মই পিৰিয়ডিক টেবলৰ লেকচাৰত কৈছিলো, সদায় মনত ৰাখিবা ফোন কল, FON তাৰপিছত CL, these are the most electronegative elements of the periodic table. And electronegative mane they can attract the share pair of electrons towards itself. Mane jodi moi ko A aru B er majot etu bond ase, these are the electrons that they are sharing. If B is more electronegative than A, that means these two electrons will be pulled towards B side. Hekarne A er upor amar partial positive charge ahi jay aru B er upor ki ahi jay partial negative charge ahi jay, because B is more electronegative, right?
সো ইলেক্ট্ৰোনেগেটিভিটি যদি ক্লিয়াৰ কাট ডিফাৰেন্স আছে তেতিয়া আমি এটা টাৰ্ম ডিফাইন কৰিব পাৰো দ্যাট ইজ ডাইপোল মোমেন্ট ডাইপোল মোমেন্ট মানে ইলেক্ট্ৰোনেগেটিভিটি ডিফাৰেন্স আছে সো দা ডাইপোল মোমেন্ট ভ্যালু উইল বি নন জিৰো আৰু যদি ডাইপোল মোমেন্টৰ ভ্যালু যদি জিৰো হয় তেতিয়া আমি এটো নন পোলাৰ মলিকিউল বুলি কম আৰু নন জিৰো হলে আমি পোলাৰ বুলি কম বিকজ পোল টু ক্ৰিয়েট হ'বই যেনেকা মই সাপোজ HF ললো তে ফ্লোৰিন মই যেনেকা কলো ইট ইজ মোস্ট ইলেক্ট্ৰোনেগেটিভ এলিমেন্ট so hydrogen and fluorine are majhe juntu electron share is a fluorine will pull it towards itself so this is the dipole moment vector ঠিক আছে এটো কি বুলি কয় dipole moment vector বুলি কয় যদি তুমি water molecule চাব যোৱা then oxygen is second most electronegative okay and lone pair ও আছে ইয়াত so dipole moment vector from hydrogen side will be in this direction towards oxygen FLO towards oxygen hobo দুটা ভেক্টৰৰ ৰিজাল্টেন্ট যদি এটা ভেক্টৰ এনেকা আৰু এটা ভেক্টৰ এনেকা তে ৰিজাল্টেন্টটো এনেকা আহিব তাৰ মানে এটা ফাইনাল ডাইপোল মোমেন্ট এনেকা আহিব so here the dipole moment is present it is a non-zero dipole moment that means a polar molecule okay on the other hand যদি মই কার্বন ডাইঅক্সাইড লও কার্বনৰ দুইও ফেলে oxygen is more electronegative the arrow to FL oxygenৰ ফেলে যাব FLO এনেকা যাব এটা দুটা ভেক্টৰ equal and opposite directionত আছে these will cancel out so dipole moment comes out to be zero that's why we consider it to be a non-polar molecule I hope তুমি বুজি পাই আছা এইবিলাক বস্তু এটা নেক্সট যোনটো মই বস্তু কম তোমাক that is the most important thing that is known as VSEPR NEET হক তোমালোকৰ AAU CET হক JEE হক সবত VSEPR ৰ পৰা কোৱেশ্চন আহে ভ্যালেন্স শেল ইলেক্ট্ৰন পেয়াৰ ৰিপালশন তাৰ পিছত থিওৰি পুরা নাম কি হবো ভ্যালেন্স শেল ইলেক্ট্রন পেয়ার রিপালশন থিওরি এই মডেলটো বেসিক্যালি জিওমেট্রিক্যাল শেপস মলিকিউলস অর জিওমেট্রিক্যাল শেপস টু ইন আ ওয়ে প্ৰেডিক্ট কৰিব কাৰণে এই মডেলটো দিয়া গৈছিল ইয়াত অ্যাজাম্পশন এটো লোৱা হৈছে যে ইলেক্ট্রন পেয়ারসে এটা আৰু এটা ৰিপেল কৰে দূৰ দূৰ থাকিব বিচাৰে বিকজ নেগেটিভ চাৰ্জ এন্ড নেগেটিভ চাৰ্জ উইল ৰিপেল ইচ আদাৰ ওকে এন্ড তাৰ মাজতো অৰ্ডাৰ অফ ৰিপালশন এই অৰ্ডাৰ অফ ৰিপালশনটো ডাইৰেক্ট তোমাক খুদিব পাৰে তুমি তো মনত ৰাখিবা order of repulsion or junto order hai that is basically lone pair repulsion is more than lone pair repulsion and it is more than bond pair repulsion the bond pair mane bond jigira electron ase hegitar maje repulsion to minimal hoy ar junto molecular junto lone pair thake already hetu repulsion bahut beshi dhakka mukki zyada hote hai wahan pe ঠিক আছে তো এতিয়া আমি নাম্বার অফ বন্ডিং পেয়ার চাই বা নাম্বার অফ লোন পেয়ার চাই পেলে আমি কি কৰিম এতিয়া আমি এতিয়া এৰেঞ্জমেন্ট কৰিম ইলেক্ট্ৰন স্পিচিছৰ শেপটোৰ নাম ডিফাইন কৰিম আৰু এটা এটা এক্সাম্পল চাম তোমালোকৰ এক্সাম্পল বেলেগো দিব পাৰে বাট যদি তোমাৰ এৰেঞ্জমেন্ট অফ ইলেক্ট্ৰন পেয়াৰটো ক্লিয়াৰ হৈ থাকে দেন তুমি ডেফিনেটলি এক্সামত ক'ব পাৰিবা ঠিক আছে আৰু এই পাৰ্টটো মই স্ট্ৰিক্টলি ৰিকমেন্ড কৰিম তোমালোকক মুখস্থ মাৰিবৰ কাৰণে স্ট্ৰিক্টলি যদি মুখস্থ নামাৰে এক্সামত কান্দিবা কিন্তু মই সিধা সিধি কৈ আছো তোমাক ঠিক আছে সো যদি নাম্বার অফ বন্ডিং পেয়ার্স দুটা হয় আৰু নাম্বার অফ লোন পেয়ার্স জিরো এৰেঞ্জমেন্টটো তুমি ইলেক্ট্ৰন পেয়াৰ্সৰ কেনেকা দেখা পাবা এৰেঞ্জমেন্টটো মই জেনাৰেল ৱেত লিখি আছো A B and B okay then this shape is known as linear example যেনেকা BeF2 মানে ইয়াত কি হৈ আছে বেসিক্যালি বেরিলিয়াম আছে দুইফালে ফ্লোরিন আছে যেনেকা মই AB2 বনাইছো যদি তোমাৰ নাম্বার অফ বন্ড পেয়ার্স তিনটা থাকে নাম্বার অফ লোন পেয়ার্স তোমাৰ নাথাকে then it is AB3 type it is like this A B B and B এনেকাই আঁকিবা আজিৰ পৰা এনেকা আঁকিলে কি হ'ব এটা হেবিট বনি যাব হেবিট বনাৰ পিছত তোমাৰ ভুল নহব এক্সামত ঠিক আছে এইটোক আমি কওঁ ট্ৰাইগোনাল প্লেনাৰ শেপ ট্ৰাইগোনাল প্লেনার শেপ এক্সাম্পল আমি লব পাৰো BF3 আমি এক্সাম্পল লব পাৰো নাম্বার অফ বন্ড পেয়ার যদি দুটা হয় আৰু লোন পেয়ার যদি তোমাৰ এটা হয় ঠিক আছে এটা লোন পেয়ার তে ইয়াত যেনেকা AB2 বন্ড পেয়ার কেটা হৈ গল লোন পেয়ারটো তুমি বাহিৰত এনেকাকৈ দেখাই দিলা okay this changes the shape trigonal planar পৰা এটোৱে কি কৰি দে band shape কৰি দে মনত ৰাখিবা band SO2 is a typical example सल्फर दो ऑक्सीजन के साथ ऐसे करके बॉन्ड बनाएगा और यहाँ पे लोन पेयर रहता है उसका ओके गाइस सो बुझी पाই আছা এনেকা আমি টেবলটো ফলো কৰিম এতিয়া মই টেবলটো নেক্সট স্লাইডত কন্টিনিউ কৰিম ঠিক আছে টেবলটো আমি নেক্সট স্লাইডত কন্টিনিউ কৰিম সো যদি মই নেক্সট স্লাইডত কন্টিনিউ কৰিব যাও নাম্বার অফ বন্ড পেয়ার্স 4 ললো ঠিক আছে বন্ডিং পেয়ার্স 4 কোনো লোন পেয়ার নাই তে কি হ'ব টিপিক্যালি মাত্ৰ দেখাইছিলো মই
A, B, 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 and B. This is known as very popular tetrahedral. Tetrahedral geometry যদি কোনবাই নাজানে বহুত লাজৰ কথা, ঠিক আছে। CH4 আৰু মোৰ লেকচাৰ কৰাৰ পিছত তো জানিবই লাগিব, যদি তুমি পাহৰি গলা এইটো CH4 মই আঁকি দেখাইছিলো এইমাত্ৰ। যদি নাম্বাৰ অফ বন্ড পেয়াৰ্স তিনটা হয় কিন্তু লোন পেয়াৰ এটা হয়, তাৰ মানে কি ইয়াত তোমাৰ তিনটা B2 আছে কিন্তু 4 নম্বৰ B জাগাত কোনবা লোন পেয়াৰ আহি গল, দেন টেট্ৰাহেড্রাল চেঞ্জেস টু পিৰামিডাল গাইজ। পিৰামিডাল ভেরি ভেরি টিপিক্যাল এক্সাম্পল অফ আমোনিয়া NH3 তিনটা হাইড্রোজেনের লগত বন্ড করে আৰু এটা লোন পেয়ার থাকে। নেক্সট টু বহুত ইম্পর্টেন্ট, বহুত বেশি ফেমাস। যদি মই কওঁ দুটা বন্ড পেয়ার আৰু দুটা लोन पेयर, तार माने ए के साथ यहाँ पे तुमको दो बॉन्ड दिखाई देगा B, but there will be two lone pairs. There will be how many lone pairs guys? Two lone pairs. Then the shape again it is known as band. So a band দুবার আইছে, ইয়াত এবাৰ band আইছে যেতিয়া AB2 type হৈ আছে কিন্তু with one lone pair, আৰু ইয়াত যেতিয়া AB2 with two lone pairs যেতিয়া হৈ আছে তেতিয়াও band আহি আছে। And the example is water. If you see water, hydrogen मतलब তলত আকো এটো অক্সিজেন হৈ গল, এটো হাইড্রোজেন হৈ গল, এটো হাইড্রোজেন, এটো ওয়াটার হয় আৰু অক্সিজেনৰ তাত দুটা লোন পেয়াৰ থাকে, দুটা বন্ড পেয়াৰ বনোৱাৰ পিছত, ঠিক আছে। অক্সিজেনে যদি দুটা বন্ড বনায় দুটা লোন পেয়াৰ থাকিব, সদায় মনত ৰাখিবা। যদি অক্সিজেনে এটা বন্ড বনায় তিনটা লোন পেয়াৰ থাকিব, এটা লোন পেয়াৰ বাঢ়ি যাব। আৰু যদি অক্সিজেনে তিনটা বন্ড বনায় তে লোন পেয়াৰ জাস্ট এটা থাকিব। নিউট্রাল অক্সিজেনে দুটা লোন পেয়াৰ থাকে, ঠিক আছে। ওকে, নেক্সট যদি 5 bond pairs হয়, 0 lone pairs হয়, it is also very typical standard diagram AB5, 3 over here and 2 over here. This becomes trigonal bipyramidal. Trigonal bipyramidal. Okay, typical example is PCl5. PCl5, ঠিক আছে। চাৰিটা যদি হয়, এটা লোন পেয়াৰ যদি হয়, তো ইয়াত জাস্ট এটা পজিশনত তুমি কি কৰিব লাগে, লোন পেয়াৰটো লগাই দিব লাগে, হয়নে? এইটো সাইডে লগোৱা ভাল, ৰবা। ইয়াত B দিলো, ইয়াত B দিলো, ইয়াতো B দিলো, ইয়াতো B দিলো, and ইয়াত লোन पेयर आएगा। Now the change of the shape, बचपन में तुम लोग खेलते थे ना ऐसे करके, क्या होता था? This is what? This is a seesaw, है ना? Seesaw যেনেকে SF4, ঠিক আছে। সালফার লগত ফ্লোরিন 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 ফ্লোরিন, চাৰিটা বন্ড বনালে এটা লোন পেয়াৰ থাকিব। যদি তোমাৰ তিনটা বন্ড পেয়াৰ হয় আৰু যদি তোমাৰ দুটা লোন পেয়াৰ হয়, তেতিয়া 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 কি হব বাবাহঁত আৰু মাইনাহঁত? ইয়াত দুটা লোন পেয়াৰ আহি যাব, এইটো এটা লোন পেয়াৰ দেখাই দিলো আৰু এইটো এটা লোন পেয়াৰ, বি তিনটাই হ'ব। This is known as, look, লোন পেয়াৰটোক নাচাবা তুমি, যদি লোন পেয়াৰটোক নাচাই পেলাই এইটোক চাব যোৱা, চোৱা না ইংলিছ এলফাবেট টি নিচিনা লাগি আছে নে নাই, এইটোক আমি কওঁ টি শেপ। ফৰ এক্সাম্পল ক্লোৰিন के साथ 3 फ्लोरीन जुड़ा हुआ है। ओके, লাষ্ট তিনটা কৈ আছো মই, কেইবাটা হৈ গল মই জানো। এই টেবলটো মোস্ট ইম্পৰ্টেন্ট টেবল তোমাৰ এক্সামৰ কাৰণে, এটা কুৱেশ্যন পাবাই, মই কৈ আছো, গ্যাৰান্টি দি আছো। আৰু এই টেবলটোৰ পৰাই আহিব, তোমালোকে পিছত কান্দিবা, কবা কি ছাৰ আপুনি পঢ়াইছিল আমি চোৱা নাই। 6 bond pair, 0 lone pair, then it is the most famous guys. Okay, এনেকা তুমি চাৰিটা দি দিবা, 1 2 3 4, এটা তলত দি ৰাখিছো অলৰেডি আৰু এটা ওপৰত দিবা। এইটোক আমি কি বুলি কওঁ? এইটোক আমি কওঁ অক্টাহেড্রাল। very famous SF6, सल्फर फ्लोरीन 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 फ्लोरीन, एक ऊपर एक नीचे। পাঁচটা যদি হয় আৰু এটা লোন পেয়াৰ হয়, ঠিক আছে, এটাক আমি গুচাই দিম, ইয়াত বি, ইয়াত বি, ইয়াত বি, ইয়াত বি, ইয়াত বি, আৰু এটা গুচাই লোন পেয়াৰ দি দিলো। এইটো কি বুলি কম চোৱা, এইটো স্কোয়াৰ হৈ গৈছে, লোন পেয়াৰটোক নাচাবা, এইটো স্কোয়াৰ হৈ গল আৰু ইয়াত এনেকা পিৰামিড বনিব। দিস ইজ নন এজ স্কোয়াৰ পিৰামিডাল, স্কোয়ার পিরামিডাল গাইজ। ওকে, ফর এক্সাম্পল BrF5, ব্রোমিন 5টা ফ্লোরিন লগাই দিয়া। যদি চাৰিটা বন্ড পেয়াৰ হয় আৰু দুটা লোন পেয়াৰ হয়, দুটাক গুচাই দিম, বি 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 বি, চাৰিটা লগালো, ওপৰৰটো গুচাই লোন পেয়াৰ দি দিলো, তলৰটো গুচাই পেলাই লোন পেয়াৰ দি দিলো। ভাই তলৰটো গুচাই পেলাই কি কৰিলো, লোন পেয়াৰ দি দিলো, লোন পেয়াৰ দি দিলো। এইটো কেনেকা হ'ব দেখাত চোৱা, স্কোয়াৰ। দিস ইজ আ স্কোয়ার প্লেনার গাইজ। লোন পেয়াৰ কেইটাক নাচাবা।
হৈ গল কি এক্সাম্পল XCF4 জিননৰ এটা কম্পাউন্ড ওকে চাৰিটা ফ্লোৰিন লাগি আছে জিননৰ 8টা হয় টোটাল বিকজ নোবেল গ্যাস ফ্যামিলি রাইট 8টাৰ মাজত চাৰিটা বন্ড বনালে দুটা লোন পেয়াৰ ওপৰত দুটা লোন পেয়াৰ তলত हो गया so this is the most important topic guys which is known as the VSEPR theory okay now a small topic for you known as the Fazan's rule etu jodi khude then মই তিনটা কথা কম জাস্ট ইয়াৰ এই তিনটা কথাৰ পৰা কোৱেশ্চন আহিব প্ৰথম কথাটো হল যদি কেটায়নৰ সাইজ যদি কম হয় আৰু এনায়নৰ সাইজ যদি বেছি হয় then covalent character বেছি হ'ব so কোনো বন্ড 100% covalent অথবা 100% আয়নিক নহয় এটো ভুল ধাৰণা no bond in the universe is purely covalent or purely ionic always remember guys always so covalent character ज्यादा कैसे पता चलेगा अगर उसका कैटायन का साइज कम है और एनायन का साइज ज्यादा है छोटा कैटायन बड़ा एनायन ठीक है और एक चीज कैटायनर যদি চার্জ বেশি থাকে দেন কোভ্যালেন্ট ক্যারেক্টারও বেশি হবে যদি মই কও Na+ Mg+2 Al+3 +3 is more ঠিক আছে so this is how it is all right moving on to the second last theory of this chapter that is the VVT we are going to end chemical bonding very soon so VVT के बारे में बात करते हैं VVT valence bond theory guys it discusses about the bond formation and overlapping of all orbitals হিসাবে কয় so আমি ডাইরেক্টলি মই তোমাক কৈছে এটা হৈ গল তোমাৰ সিগমা বন্ড ফর্মেশন যেতিয়া তোমাৰ হেড অন ওভারল্যাপিং হয় হেড অন s orbital গিটা এনেকা হেড অন ওভারল্যাপিং কৰে এটা সিগমা বন্ড মানে আৰু এটা বন্ড আছে যোনটো পাই বন্ড বুলি কও যেতিয়া p orbital গিটা এনেকা সাইড ওয়াইজ ওভারল্যাপিং কৰে du এটো কাম কৰিব পাৰে ঠিক আছে head on pu কৰিব পাৰে এটো p হৈ গল আৰু এটো p হৈ গল p is dumbbell shaped guys this is pi bond okay based on this we talk about a topic that is hybridization where these orbitals will combine so যদি এটা s তিনটা p ৰ লগত কম্বাইন করতে আমি sp3 বুলি কও এনেকা কোৱা হয় বুজিছা তো এই কাৰণে আমি কি পাও এটা s এটা p sp2 মানে দুটা p ৰ লগত কম্বাইন হৈছে sp3 এটা s তিনটা p ৰ লগত কম্বাইন হৈছে তুমি যদি ইয়াত পার্সেন্টেজ s ক্যারেক্টার চাব যোৱা পার্সেন্টেজ s ক্যারেক্টার কিমান হ'ব এটা s এটা p 1 out of 2 that means 50% ইয়াত চাব গলে 1 out of 3 এটা s দুটা p তাৰমানে 1 out of 3 that is 33.3% আৰু ইয়াত যদি চাব যোৱা then এটা s তিনটা p মানে 1 out of 4 that means 25% ঠিক আছে সিমিলারলি sp3 পিছত d আহি যাব sp3 d পাবা sp3 d2 পাবা এনেকা আমি ক্যালকুলেট কৰি থাকিম VSE পেয়ার যে আমি দেখিছিলো এইটা তুমি হাইব্রিডাইজেশন ক্যালকুলেট কৰিব পাৰা ভেরি সিম্পল সিগমা বন্ড প্লাস লোন পেয়ার সিগমা বন্ড আৰু লোন পেয়ার কাউন্ট কৰি লবা যেনেকা ইয়াত গুটে গিটা তুমি যদি চাব যোৱা ইয়াত তুমি চাব যোৱা 1 সিগমা 2 সিগমা 3 সিগমা 4 সিগমা 5 সিগমা 6 সিগমা ও মাই গড s এটা p তিনটা হৈ গল চাৰিটা d2 so এতিয়া এটা s তিনটা p দুটা d কিমান হৈ গল ছটা হৈ গল নে নাই yes this is also sp3d2 1 sigma 2 sigma 3 sigma 4 sigma 5 sigma plus one lone pair again becomes 6 इसके पहले देखने के लिए जाओगे इसको देखो 1 sigma 2 sigma 3 sigma 4 sigma and one lone pair 5 s eta tinta p hoy gol sarita eta d sp3d is the hybridization so in this manner you can find out the hybridization of almost every atom every molecule okay lastly ending the topic with mot মই কাকু ফ্যাট শেম কৰা নাই mot বুলি কোৱা নাই মই কৈছো mot molecular orbital theory okay ইয়াত আমাৰ atomic orbitals ৰ জায়গাত আমি ইয়াত molecular orbitals ৰ কথা কও কি ভাই atomic orbitals combine কৰি পেলে molecular orbitals বনায় ঠিক আছে ইয়াত দুটা ৰকমৰ বনিব এটা বনিব তোমাৰ bonding molecular orbital ঠিক আছে আৰু এটা তোমাৰ বনে যেটা সাবট্রাকশন হয় তেতিয়া বনে তোমাৰ অ্যান্টি বন্ডিং মলিকুলার অরবিটাল যেটা বন্ডিং মলিকুলার অরবিটাল হয় তেতিয়া আমি এনেকা সিগমা অথবা পাই দি ৰিপ্ৰেজেন্ট কৰো ডিপেন্ডিং অন কোনটো অরবিটাল তুমি লৈ আছা এন্ড অ্যান্টি বন্ডিং হলে তুমি সিগমা স্টার আৰু পাই স্টার বুলি লিখিবা
এতিয়া বাস ইয়াত দুটা কনফিগাৰেশন জানিলে হল তোমাৰ কাম হৈ যাব তাৰ পিছত তুমি বন্ড অৰ্ডাৰ বন্ড লেংথ সব ওলাব পাৰিবা আৰু মই এটা ট্ৰিকো দি দিম তোমাৰ এক্সামত জলদি জলদি কোৱেশ্চন সলভ কৰিব কাৰণে ठीक है ओके अच्छा अब सुनना मेरा बात ध्यान से যদি 14 ইলেক্ট্ৰনছ কৈ কম হয় up to 14 কম বা ইকুৱেল বুলিও ক'ব পাৰা up to 14 দেন কনফিগাৰেশন এনেকা যাব প্ৰথম আহিব সিগমা s then comes sigma star 1s so sigma is bonding sigma star is anti bonding okay then comes sigma 2s তাৰ পিছত আহিব sigma star 2s তাৰ পিছত আহিব তোমাৰ pi 2px p তোমাৰ px py pz তিনটা থাকে এটমিক স্ট্ৰাকচাৰ চেপ্টাৰত মই এইটো বস্তু পঢ়াও ঠিক আছে তাৰ পিছত ইকুৱেলি 2py pi 2py এই দুটা সেম লেভেলত হা তাৰ পিছত নেক্সট আহিব তোমাৰ sigma 2pz তাৰ পিছত আহি যাব তোমাৰ pi star 2px which is equal to pi star 2py ইয়াত এটা এটা কৈ ভৰিবা and then finally তোমার আহি যাব sigma star 2pz if the number of electron is more than 14 if it is more than 14 then the difference is created here এই sigma 2pz to আগত আহি যায় মই লিখি আছো sigma 1s then comes sigma star 1s then comes sigma 2s then comes sigma star 2s তাৰ পিছত আহি যাব sigma 2pz তাৰ পিছত আহিব তোমাৰ pi 2px equal to pi 2py পিছত আহিছে তাৰ পিছত আহিব তোমাৰ pi star 2px ইয়াতো চেঞ্জ আছে is equal to pi star 2py and it is less than sigma star 2pz দেখা পাইছা ডিফারেন্স টু কোড ক্রিয়েট হইছে বাস এটা ইয়াৰ ইলেক্ট্ৰন কোড সোমাই আছে বন্ডিংত সোমাই আছে না এন্টি বন্ডিংত সোমাই আছে এইটোৰ বেসিছত আমি বন্ড অৰ্ডাৰ ওলাব পাৰো bond order or formula to hoye jay half into number of electrons in bonding minus number of electrons in anti bonding kintu exam or karone moi tomak eta trick di asu tumi kiman configuration likhi bele eblak dhemali kori thakiba exam is an mcq exam eta trick di asu moi khoday monot rakhiba jodi 14 electron hoy te tumar bond order to 3 ahibo 13 electron 12 electron 11 electron 10 electron loke sai asia ha are efale 15 electron 16 electron 17 electron 18 electron এটা তুমি যদি ইলেক্ট্রনৰ নম্বৰটো চাই লব পাৰা বন্ড অৰ্ডাৰ ডাইৰেক্টলি ক'ব পাৰিবা কেনেকা কম সাৰ চোৱা 14 to 3 মনত ৰাখিলে হল তাৰ পিছত তুমি তলত যেতিয়া যাবা 0.5 কমাই আহিবা ঠিক আছে তাৰ মানে 3 পৰা যেতিয়া মই 15 হলে আহিম তেতিয়া 2.5 0.5 কমাই দিলো 2.5 ৰ পৰা আকৌ 0.5 মাইনাস কৰা 2 হৈ যাব আকৌ 0.5 মাইনাস কৰা 1.5 হৈ যাব আকৌ 0.5 মাইনাস কৰা 1 হৈ যাব ওপৰতো একে কাম কৰিবা 3 পৰা এক খুজ ওপৰত গলো 2.5 হৈ গল তাৰপিছত আকৌ 2 হৈ গল আকৌ 1.5 হৈ গল আকৌ 1 হৈ গল ওয়াও স্যার ওয়াও ডাইরেক্টলি ইয়েস এটা স্যার অক্সিজেন যদি মই অক্সিজেনৰ কথা কওঁ অক্সিজেনৰ এটমিক নাম্বাৰ কিমান 8 দুটা অক্সিজেন হলে কিমান হ'ব 8 into 2 यानी कि 16 ইলেক্ট্ৰন হ'ব 16 ইলেক্ট্ৰন হলে বন্ড অৰ্ডাৰ কিমান হয় 2 হয় মই কোৱা নাছিলো জানো নিউট্ৰেল অক্সিজেনৰ মাজত দুটা বন্ড থাকে নাইট্রোজেন n2 মলিকিউল কেটা ইলেক্ট্রন 7 into 2 14টা ইলেক্ট্রন 14টা ইলেক্ট্রনের বন্ড অর্ডার 3 মই কোৱা নাছিলো নেকি নাইট্রোজেনৰ মাজত তিনটা কোভ্যালেন্ট বন্ড থাকে এটা তোমাক বন্ড অৰ্ডাৰ কম্পেয়াৰ কৰিব দিয়ক বন্ড লেংথ কম্পেয়াৰ কৰিব দিয়ক জানাই তুমি তোমাক যদি মই কওঁ যে n2 মাইনাস আৰু n2 প্লাস এইগিটাৰ তুমি বন্ড অৰ্ডাৰ কম্পেয়াৰ কৰাচোন তে মই পটককৈ কৰি দিম এটো 14টা ইলেক্ট্ৰন n2 মাইনাস মানে কি এটা এক্সট্ৰা ইলেক্ট্ৰন আহিছে তাৰ মানে 14 plus 1 15 ইলেক্ট্ৰন আৰু n2 প্লাস মানে কি এটা ইলেক্ট্ৰন কি আছে মাইনাস আছে তাৰ মানে এটো 13 ইলেক্ট্ৰন বন্ড অৰ্ডাৰ চাব গলে এটো বন্ড অৰ্ডাৰ আহিব 3 14 তকৈ এটা বেছি হলে 2.5 বা এটা কম হলেও 2.5 ওয়াও স্যার কি বাত ঠিক আছে বন্ড অৰ্ডাৰ উলাই দিলো যদি মই কওঁ নাই বন্ড লেংথ কম্পেয়াৰ কৰাচোন বন্ড লেংথ কম্পেয়াৰ কৰা মই তোমাক দি আছো O2 দেন মই তোমাক কৈ আছো O2 মাইনাস O2 2 মাইনাস এইগিটাক মই কৈ আছো কি ভাই তুমি মোক বন্ড লেংথ কম্পেয়াৰ কৰি দেখুৱা তে তুমি কলা কি স্যাৰ ইয়াত অক্সিজেনৰ এটমিক নম্বৰ দুটা অক্সিজেন আছে তাৰ মানে 16 ইলেক্ট্ৰন মাইনাস মানে 16ত এটা এড হৈ গৈছে এটা এক্সট্ৰা ইলেক্ট্ৰন আছে 17 ইলেক্ট্ৰন আৰু এটো হৈ যাব 18 ইলেক্ট্ৰন ওয়াও স্যার তাৰ মানে বন্ড অৰ্ডাৰ কিমান আহিব আগত বন্ড অৰ্ডাৰটো ওলাবা 16 ইলেক্ট্ৰন মানে সোয়া 14 হলে 3 হয় 15 হলে 2.5 হয় 16 হলে আৰু কমাই দিয়া 2 হৈ যাব দিস ইজ 2 দিস ইজ হাউ মাচ দিস ইজ another 1.5 this is another that means 1
বন্ড অৰ্ডাৰ আহি গ'ল তোমাৰ, বন্ড অৰ্ডাৰ আহি গ'ল 2, 1.5 আৰু 1. মই কি কৈছিলো, বন্ড লেংথ ইজ ইনভাৰ্সলি প্ৰপৰ্শনেল টু বন্ড অৰ্ডাৰ. যাৰ বন্ড অৰ্ডাৰ কম তাৰ বন্ড লেংথ বেছি. O2 2 মাইনাছ আৰু বন্ড অৰ্ডাৰটো 1 হয়, সবতকৈ কম বন্ড অৰ্ডাৰ, ইয়াৰ বন্ড লেংথ সবতকৈ বেছি. আৰু ইয়াৰ বন্ড অৰ্ডাৰটো 2 হয়, सबतকৈ ডাঙৰ बॉन्ड ऑर्डर आउट ऑफ द 3, तो इट्स बॉन्ड लेंथ विल बी मिनिमम. सो बॉन्ड लेंथ का ऑर्डर क्या हो जाएगा, O2 लेस देन O2 माइनस लेस देन O2 2 माइनस. वाओ सर, কি বঢ়িয়া হয় না, মজা বস্তু. এতিয়া আমি এই মজা বস্তুটো পঢ়াৰ পিছত লাষ্টলি আমি এই চেপ্টাৰটো এন্ড কৰি আছো উইথ আ ইম্পৰ্টেন্ট টপিক, দ্যাট ইজ হাইড্ৰোজেন বন্ডিং. প্ৰথম কথাটো মনত ৰাখিবা, হাইড্ৰোজেন বন্ডিং কাৰ লগত হয়, হাইড্ৰোজেন উইথ মোস্ট ইলেক্ট্রোনেগেটিভ এলিমেন্ট. মোস্ট ইলেক্ট্রোনেগেটিভ এলিমেন্ট মানে আমার গোল্ড মেডেল, সিলভার মেডেল আর ব্রঞ্জ মেডেল, ফ্লোরিন, অক্সিজেন, নাইট্রোজেন, ফোন, এইকেইটাৰ লগত হাইড্ৰোজেন বন্ডিং পসিবল হয়. এতিয়া তুমি হাইড্ৰোজেন বন্ডিং উইদিন মলিকিউলো পাব পাৰা আৰু বিটুইন মলিকিউলছো পাব পাৰা. বিটুইন মলিকিউলছক পালে আমি কি বুলি কওঁ, ইন্টাৰ মলিকুলাৰ এজ বন্ডিং বিটুইন টু मॉलिक्यूल्स. इंटर मॉलिक्यूलर फॉर एग्जांपल H2O, पानी का 2 मॉलिक्यूल ले लो तो देखो हाइड्रोजन इज अटैच विथ अ वेरी इलेक्ट्रोनेगेटिव एलिमेंट ऑक्सीजन. You can take HF also, hydrogen is attached with the most electronegative fluorine. You can take NH3 also, hydrogen is attached with the third most bronze metal, right? তো এই ইন্টারমলিকুলার হাইড্রোজেন বন্ডিং হয়. আৰু এটা থাকে ইন্ট্রামলিকুলার হাইড্রোজেন বন্ডিং. ইন্ট্রামলিকুলার বুলি আপুনি কি বুজাব বিচাৰি আছে স্যার, ইন্ট্রামলিকুলার মানে বিটুইন দা মলিকিউল, বিটুইন দা মলিকিউল. যেনেকা মই এটা এক্সাম্পল আহিছো, অৰ্থো নাইট্ৰোফিনল. Phenol is basically OH and ortho position at nitro NO2. Okay, so here also hydrogen can form bond within the molecule. So a beleg molecule involve hobo laga na within the molecule. Eta typical example hai NEET or PYQ hoy to bhai. ठीक है. So guys, with this we are done with chemical bonding ka entire theory. Chemical bonding theory is done. Okay, is done. Tomorrow I'll be coming with a hell lot of questions guys. Kali moi Sunday সময় পাম আৰু আমাৰ ক্লাছৰুম ষ্টুডিঅটো ৰেডি হৈ গৈছে, তোমালোকে ভালো পাবা, নতুন ক্লাছৰুমৰ অলপ ভিউজ তোমালোকক দেখামো মই, ঠিক আছে, অফলাইন চেণ্টাৰ আমাৰ গুৱাহাটীৰ. আৰু তোমালোকৰ কাৰণে মই স্পেচিয়েলি 4 ঘণ্টাৰ ভিডিঅ' ৰেকৰ্ড কৰিম, ধুনীয়াকে 8টা মান ভিডিঅ' তোমালোকে কালি পাবা. দিস ইজ মাই কমিটমেন্ট টু ইউ. অকে, ওৱান সেকেন্ড, আই এম ভেৰি সৰি, বাট মই তোমালোকৰ প্ৰিপাৰেচনৰ টাইমত মই পাহৰা নাই তোমালোকক. AAU CET মানুহকেইটাক পাহৰা নাই, নাভাবিবা যে ফ্ৰী ক্লাছ পাই আছা বুলি মই তোমালোকক পাহৰি যাম, মই খালি পেইড ষ্টুডেণ্টছকে চাওঁ, সেনেকে কোনো কথা নাই. This YouTube channel is dedicated for free content only and best quality free content. I hope chemical bonding to কৰি পেলাই তোমালোকে গম পাইছা, কনফিডেন্স আহিছে, এক্সামত কোৱেশ্চন পাৰিবা. Thank you guys, all the very best. Signing off. আজি তোমালোকে মোক দেখা নোপোৱা, মই মোৰ সিগনেচাৰে মাৰি দি আছো, মোৰ ফুল নেমে লিখি দি আছো, ঠিক আছে. ওকে, চলো guys, I hope you see the video using your earphone. Okay, thank you.